যোৰহাটৰ এটি অসাধাৰণ কণমানি। ইউটিউবৰ পৰা শিকি সি আৰম্ভ কৰিছিল চিত্ৰাংকন আৰু বাঁহীবাদন। এতিয়া বহুকেইটা বিহু অনুষ্ঠানত নিজৰ বাঁহীৰ সুৰেৰে মন মুহিছে দৰ্শকৰ। অভিকাশ্যপ নামৰ এই কণমানিটোৰ বাঁহীৰ সুৰত মতলীয়া হ'ব আপুনিও। মোবাইল ফোন আৰু ছ'চিয়েল মিডিয়াই শিশুসকলৰ ওপৰত কেৱল ঋণাত্মক প্ৰভাৱেই পেলাইনে? নহয়, ইতিবাচকতা বিচাৰিব জানিলে এয়া কেতিয়াও সঁচা নহয়। ছ'চিয়েল মিডিয়া আৰু শিশুসকলৰ মাজত মোবাইল ফোনৰ ব্যাপক প্ৰসাৰে নিশ্চয়কৈ কিছু ঋণাত্মক প্ৰভাৱ পেলায়, কিন্তু তাৰ মাজতো থাকে ইতিবাচক উৎস। এই কথাকেই প্ৰমাণ কৰি দেখুৱালে যোৰহাট মাছৰ হাটৰ অভিকাশ্যপে। নেতিবাচক দিশবোৰৰ পৰিৱৰ্তে অভিয়ে মোবাইল ফোন আৰু ইউটিউবক বাছি ল'লে জ্ঞান আৰু শিক্ষা আহৰণ কৰিব পৰা এক আহিলা হিচাপে। বাঁহী আৰু চিত্ৰাংকনেৰে এক অসাধাৰণ প্ৰতিভাৰ ধনী যোৰহাট মাছৰ হাটৰ অভিকাশ্যপ। কেৱল বাঁহীয়েই নহয়, নেগেৰা, উকুলেলে আদি বজোৱাৰ ক্ষেত্ৰতো এক অনন্য প্ৰতিভাৰে জিলিকিছে অভি। পোনপ্ৰথমে ইউটিউবৰ পৰা শিকিয়ে অভিকাশ্যপে আৰম্ভ কৰিছিল চিত্ৰাংকন আৰু বাঁহীবাদনৰ যাত্ৰা। লকডাউনৰ সময়তো ইণ্টাৰনেটৰ জৰিয়তে শিক্ষা গ্ৰহণ কৰি বৰ্তমান আনুষ্ঠানিকভাৱে শিক্ষা গ্ৰহণ কৰিছে অভিয়ে। অসমৰ বিভিন্ন ঠাইৰ বহুকেইটা বিহু অনুষ্ঠানলৈও এইবাৰ নিমন্ত্ৰণ কৰিছে অভিক। যোৰহাটৰ ঝংকাৰ শীৰ্ষক এটা দলত অংশগ্ৰহণ কৰি বাঁহীৰ সুৰত দৰ্শকক মতলীয়া কৰিবলৈ সক্ষম হৈছে এই কণমানিটো। হাতৰ যাদুৰে আঁকি উলিয়াইছে দশাৱতাৰ। খুব কম বয়সতে বহুমুখী প্ৰতিভাৰে জিলিকি উঠিছে এই কণমানিটি। তেওঁৰ উজ্জ্বল ভৱিষ্যতৰ আশা কৰিছে যোৰহাটবাসীয়ে। প্ৰথম ইউটিউবৰ পৰা শিকিছিলোঁ যেতিয়া লকডাউন হৈছিলে। লকডাউনত ইউটিউবৰ পৰা শিকি মই এতিয়া আমাৰ ঘৰৰ ওচৰ মানে দাদাজনৰ পৰা শিকিলোঁ। দাদাজনৰ পৰা শিকি মই এতিয়া নতুনকৈ স্কুলত জইন কৰিছোঁ, আপোনাৰ কাৰ্ডম কলাকানন। মই ভৰত হাজৰিকা আৰু আগৰ যিজনৰ ওচৰত শিকিছিলোঁ তেওঁ মৃগাংক দাসত। ছবি মই এতিয়া শিকি আছোঁ শিল্পকলা চাৰু কেন্দ্ৰ। মই আপোনাৰ এক্ৰেলিক পেইণ্টিং, মাণ্ডালা, ৱাটাৰ কালাৰ, পৰ্ট্ৰেটছ তেনেকৈ কৰোঁ। মায়েও খুব ভালদৰে ছাপৰ্ট কৰিছে মোক সকলো কামতে, হওক আইতা, মামা, স্কুলৰ ফালৰ পৰা মোৰ বন্ধু হওক, মোৰ ছাৰ বাইদেউসকলে বহুত মোক ভালকৈ ছাপৰ্ট কৰিলে, এপ্ৰিচিয়েট কৰে। প্ৰগ্ৰেম কৰিছোঁ এবাৰ মই এতিয়া আপোনাৰ প্ৰগ্ৰেম কৰিছোঁ শিৱসাগৰ কৰিছোঁ, তিতাবৰ চকাফা ক্ষেত্ৰ আৰু চেঙেলিয়াতি পকামোৰা, আৰু আজি আছে আপোনাৰ আজি পুলিবৰত কৰিম আৰু জে পি আৰত কৰিম। পঢ়া শুনাত আচলতে তেনেকৈ মিলাই যাবলগীয়া হয়, আচলতে পঢ়োঁ গধূলি পঢ়াৰ পিছত ৰাতি অলপ বাঁহী প্ৰেক্টিচ হওক, বা দিনত যেতিয়া কোনোবা এদিনা স্কুল বন্ধ থাকিলে তেতিয়া আৰ্ট কৰোঁ, তেনেকৈ মিলাই যাওঁ। বাঁহীৰ টাইমত ৰাতি বিশেষকৈ 9:30 মানে 6:00-9:00 মান পঢ়িলোঁ, তাৰপিছত 9:30 মই আৰম্ভ কৰোঁ বাঁহী বজাওঁ। বাঁহীৰ বাহিৰে মই উকুলেলে বজাওঁ, ত্ৰিপুল বজাওঁ, নেগেৰা আছে,